Eh, pinamotitsara higo sa iya. Kaya last pa rin wala yan. Yo, last for one. Video. Moi ki man no bana. Ito ami memories o kane. Kiki su buli ay memories aro no. Gamar even sa boss pe loy le su. Aji first cake bana maro. Tai ki ka bano. Even na ka se pura sound ni. TV sa se pura. Kuma. Tamu khai se lu je golok phasi ko je mor. Let's start. কেনেকুৱা বনাম দেখাম আৰু লাহে লাহে। এইপিনে চালমা, তাইৰ নাম হ'ল চালমা। তাইৰো এটা ইউটিউব চেনেল আছে কিন্তু তাই মোৰ নিচিনাই ভিডিঅ নিদিয়ে। বনাই থাকে। কেইটামানে গম পাই আছে। দুইটাই মানে চাই আছে। এতিয়া আৰু লাহে লাহে কমি গৈছে। ৱণ্ডাৰফুল বুলি আছে। আমার আকাশের বার্থডে আহি আছে জুলাই 26 তারিখে তার বার্থডে বিকাশে সেইটোৱেতো হাল্লা সদায় আমাৰ এনিভাৰ্চাৰি কেক তুমি বনোৱা সেইকাৰণে দৌৰা দৌৰি মই শিকিব ষ্টাৰ্ট কৰিছোঁ এনিভাৰ্চাৰিটো নানিলোঁ হেপী বাৰ্থডে অঁ এয়া আছে এয়া এনিভাৰ্চাৰি আছে বা মই বনাই মই নিজকে চাৰপ্ৰাইজ দিব লাগিব কিমান 5 কেজি হ'ব ৰাতিপুৱা কৈ আছে এইবিলাক আনি দিছো যে তুমি কি নবনা নেকি কেক মই কৈছো বনাম ৰবা এতিয়া বাহিৰত ওলাই গৈছে সি আহালে এটা কেক বনাই থব লাগিব আজি এতিয়া আমি বনাওঁ পুরা বগা আজি আমি ফার্স্ট চকলেট কেক বনাম কারণ বিকাশে তো কালি রাইতে তোলাই যাব সি বলে চকলেট কেক ভাল পায় এখানে ফার্স্ট চকলেট কেক আমার আমি আজি মানে কেৰাহীত বনাইছিলোঁ ফাৰ্ষ্ট টাইম আমি কালি মানে অ'ভেনত বনাম অ'ভেনটো আজি মানে নাই ফিটিং কৰা অভেনটো আছে ফিটিং কৰা নাই তুমি দিছা অভেনটো আমাক বিয়াত তাই বিয়াত গিফ্ট দিছে আমাক অভেন তাই গুৰুংদাও দিছে বহুত ডাঙৰ তাই দিছে মিডিয়াম চাইজত গেছ লৈছিলোঁ ঠিকাৰে হয়তো আজি মই যাত্ৰা কৰি দিছোঁ এইবিলাক আৰু পিন্ধি কি লাভ ন এদিনে পিন্ধিম এইটো পিন্ধিলে হ'ল ষ্টাইলৰ কাৰণে আৰু কি ঘৰতে বনাই থাকিম এতিয়া পিন্ধিব পাৰিম আৰামছে এতিয়া আমাৰ কেকৰ এইটো গৰম হৈ আছে ন ফৰ্টি মিনিট থাৰ্টি মিনিটমান থাকিব খোৱাৰ লগে লগে মোৰ কাম ষ্টাৰ্ট কৰিম
মজা না হলে দিম। উল্লু উল্লু নিদিলা ফার্স্ট ফার্স্ট আমি কেক বনাইছো না, নতুন যাত্রা আমার। মই বনাইছিলো এটা বিকাশৰ বাৰ্থডেত এই লকডাউনত, মা আগ মোৰ বাৰ্থডেত মা বনাই পঠাই দিছে, বিকাশেতো বনাব নাজানে, মা বনাই, মা কিন্তু মোক দুই তলা দিছে, দুটা দিছে, মাও বনাই থাকে কেক, আগতে বিকাশতো বাৰ্থডেত ঘৰতে বনাই দিছে। আগতে কিমান কষ্ট ন, আজিকালি আৰু চব সুবিধা, পইচা থাকিলে হ'ল, চব পইচাৰ কথা। হাতে খাই ল'ব পাৰিলোঁ, আমি ইমান টাইম থাকিলোঁ, খাই ল'বলা আছে আমাৰ টেষ্টি টেষ্টি চিকেন মাছ, আমি এতিয়া ভাতটো খাই লওঁ। আমি এইপিনে তলত বহিয়ে খাই আছোঁ, ডাইনিঙত চব কেকৰ বস্তুবিলাক থোৱা আছে, তলত বহি পূৰা ধুনীয়াকৈ খাই আছোঁ। কেনেকুৱা হৈছে? আমাৰ এইপিনে ৰেডি হৈ গ'ল এইটো পুৰা ন, দেখি মজা লাগি যায়, খোৱাতকৈ বেছি মোক কিবা বনাই বা চাই বেছি ভাল লাগে। এইপিনে আমাৰ ডাৰ্ক চকলেট, এইটো কি চকলেটে নেকি, জাহাজ মইতো বিয়া চিয়া পাতলো, এতিয়া তোমাৰ বিয়া হব বাকী আছে, আমি কি পঞ্চম ভয়তে পলাব, ইমান ভয় খাই সি এয়া চাম শুনিল নহয়, এয়া দৌৰিল চফাত উঠিব, এয়া চফাত উঠি গ'ল দৌৰি, বহুত ভয় খাই সি মানে আছে। এতিয়া তাই কাহি লাগে, মোক কৈছে তাই ভাত খুৱাই দিয়া নাই, ভাত খোৱা, মই চো ভাত খোৱা কি বস্তু, বাচন না ভাত খোৱা বাচন, মই চো ভাত খোৱা বাচন কি বস্তু, বাতি দেখালেও আছে কৈ সেইটো নহয়, কাহিটো যে ক'ব লাগে তাই মনত অহা নাই। এতিয়া আমাৰ কোনটো, এইটো কেক কাটা যে সেইকাৰণে সৰু সৰু লাগে, যদি তুমি নৰ্মেল তোমাৰ ঘৰখন লৈ আহা কাটিব পাৰিবা, ঘৰতো লৈ আহা কাটি দিয়া, কাটি লৈ যাব কাটা, তাৰপিছত মই এবাৰ কৰিম অলপমান মাজতে মোৰ বন্ধ লাগে।
বহুত কষ্ট, কিন্তু টান আছে, মানে জানিলে টান নাই, প্রথমতে নাজানোতে টান। হাতৰ বিষটো উঠে, কিন্তু এইটো সঁচা কথা, সবেই ক'ব যোনে যোনে কেক বনায়, হয়নে নাই? মানুহ কয় আৰু এই কেকটোহে বনাব লাগে ময়দা দি, যোনে বনায় সি গম পাব আৰু অঁ কেনেকৈ বনায়। আমাৰ আজি পুৰা হোৱাইট দিছোঁ, আমি আজি একো ফ্লেভাৰ দিম লাষ্টত। এতিয়া তুমি এই বস্তুটো হেঁচি নিদিবা হা, একদম বাছ এনেই লগাই থৈ দিয়া, টেৰাকৈ অকণমান অকণমান টেৰাকৈ বাছ কৰা, ঘূৰোৱা, ৰাউণ্ড টেবুলখন ঘূৰাই থাকা, সেইফালৰ পৰা ধৰি থাকা। কি কৰিলি? এই ওপৰ উঠব কৈছিলোঁ, উঠাই নিদিবা, ডাইৰেক্ট থাপকৈ উঠাই নিবা, লাহেকৈ লগা হ'লে ছাইড কৰি দিবা যদি কিবা প্ৰব্লেম পোৱা। ঘূৰোৱাচোন ঘূৰোৱা, তুমি এনে বেয়া হ'লে একো নহয় দিয়া, ঘূৰোৱা। হাতৰ জোৰটো নিদিবা হা, আজি কৰ কমে, তেনেহ'লে তাতে অকণমান ক্ৰীম লগাই দিবা। এইবাৰ নহয় অঁ, যোনফালে ক্ৰীম লাগিছে অলপ ডিজাইনটো বেলেগ নিব লাগিব। তাই বহুত দূৰ যাব লাগিব যে, আজি সেইকাৰণে এটাই শিকিলো, আমি শিকিলো আৰু মই নাথাকিলে মায়ে কেক বনাই বনাই দি দিব পাৰিব, আজি শিকিলো না। খিনিতে দিম নে মই? মোকো ওপৰত ধৰাচোন, এইটো মই দিলো লাষ্টতো, এতিয়া ষ্টাৰ দিব পাৰিলো হয় নাযায়, কিন্তু হেৰি হ'ব, ক্ৰীম কমি যাব, থৈ আহিলো নহয়। এতিয়া ষ্টাৰটো দি আছে আমাৰ ষ্টুডেণ্টে পিংকী দেৱী, তাতে থবা আৰু ওলাই দিবা, তাতে হেঁচি নধৰিবা, একবাৰে বাছ প্ৰেছ কৰিবা। এইখিনি যে দেখিছে, এইখিনি মানে আমাৰ আজি শিকি আছে ন, সেইকাৰণে অকণমান উল্টা পুল্টা হৈছে, ভাল লাগিছে ন, কি বেয়া লাগিছে, এই আমাৰ পুৰা লাষ্ট ফিনিচিং, এইটো শেষ আজি অলপমান শিকিছে আৰু বহুতখিনি বনাইছে, আৰু কালি আমি বহুত বস্তু শিকিব আছে, আজি বাছ ফিলহাল এইখিনিহে কৰিব এটা কেক, কাৰণ আজি প্ৰথম দিন ন, গতিকে বাই বাই নহয়, ইয়াৰে ৰিভিউ ল'ব আছে, বিকাশ আহিলে সি খালে ৰিভিউ লৈ দেখাই আছে, এতিয়া তাই যাব আৰু মই এইবিলাক গোটেই চাফা কৰিম, আৰু মোৰ ইউটিউবতো আহিব এইটো ব্লগ, তাৰ ইউটিউব চেনেল আছে ৱান্ডাৰ শ্ব' বুলি, আপোনালোকে তাতে গৈ চাব। এইখিনিত দিবা, এই বগাখিনি যে আছে সৰু সৰুকৈ লিখিবা দেই, নহ'লে জাগা নুবুলাব।
বগাখিনি লাহেকে ফাস্ট হব দিয়া অলপ তেরা বেকা হল কিন্তু চলি যায় আৰু প্ৰথম দিন হিচাপে কেক তুমি বনাইছা নেকি ৱাও প্ৰীতি মেডামৰ প্ৰথম কেক কেক লাগিলে অতি সোনকালে পাই যাব ভাই বজা কি আগত নতবা তুমি খাইছোয়া কেনে খাইছো তোমার কারণে আজি চকলেট কেক বানাইছো আমি বেলেগ কেক শিকার কথা আছে আজি ইয়ে রাম মজা লাগছে মজা মজা ওয়াও কি কমে এসে বেশি এসে তো মা হা কিবা এটা কম কম যেন লাগি আছে মিঠা তো নাকি কি বেশি কম যেন পাইছো কমান তোমাৰ কি কাপোৰৰ লগত মিলাই ফেলে কেক বনাইছা নেকি খাব নালাগে অলপমান খালি টেষ্ট কৰি লৈ গ'ল তোমালোকে কেক খোৱা নাছিলা টেষ্ট নকৰা নাছিলা মাও টেষ্ট কৰি কিনে চাব কেনেকুৱা বঢ়িয়া ভাল হৈছে কেকটো ন ধুনীয়া আছে কেকটো ভাল লাগিছে কেকটো থাম্বস আপ থাম্বস আপ কি বঞ্জু বঞ্জুক দিয়া নাকি ল ল ল অলপমান লখা তোৰ কাৰণে বেলেগ কেক বনাম দেই তই বেলেগ কেক খাবি বা হাইছেই এই নিদিবা কি ইমান কেক এনেকৈ নিদিবা নিদিবা হ'ব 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 তোৰ কাৰণে বেলেগ কেক বনাম দেই বঞ্জু হা মই বনাইছো দিবি তোক জেনিউন দিব দিবা দে তেতিয়াহে মই ভাল বেয়া ক'ব পাৰিম ভাল আছে নে লাহে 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 কৰিম আহিবে দুইবার খালে তার বলে ইমান ভাল লাগছে নহয় আরো বনাম নহয় খাই খাই কবা তেতিয়া মানে গম পাম কি ভাল হয়েছে কি বেয়া হয়েছে ন তোমার থেকে খাই থাকবো লাগবে এই ইহতর কারণে লই যাবা আহিবে কয় থাকিবা আর রিভিউ দি থাকিবা মোক